हाय फ्रेंड्स, আপোনালোক সকলোকে পুনৰবাৰ মই ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ সৈতে উপস্থিত হৈছোহি। আহকচোন বাৰু আজিনো কি বনালো আৰু কেনেদৰে বনালো চাওঁ। আজি বনাবলৈ লৈছো কলডিলৰ একদম খুব ধুনীয়া একদম সুস্বাস্থ্যকৰ এটা ৰেচিপি, আৰু সেইটো হৈছে কলডিলৰ পিটিকা। এইটো মানে মোক ভনীজনাই বনাবলৈ ফৰমাইজ কৰিছিলে, বাৰু মানে শিকাই দিছে, ক'ৰবাত খাইছিলে বোলে, খাই ভাল পালে, সেইকাৰণে মোক এইটো বনাব কৈছে। আজি ভাবিলোঁ এইটো ৰেচিপিকে বনাওঁ। ঘৰৰে কলডিল হয়, ভীমকলৰ কলডিল, আপোনালোকে যিকোনো কলডিলে ল'ব পাৰে। আৰু এতিয়া মই ইয়াৰ যিখিনি টান বাকলি অংশখিনি প্ৰথমে গুচাই লৈছোঁ অলপ, আৰু এইবিলাক যে দেখিছে এই কলৰ এই ফুলবিলাক, মই বস্তুটা দেখাই দিছোঁ আপোনাক, মই দিছোঁ ৰেচিপিটো আগত, কিন্তু তথাপিও আকৌ এবাৰ কৈছোঁ। ইয়াত যিটো ইয়াৰ এইটো টান যিটো অংশ থাকে, এইডাল টান যিডাল এডাল থাকে, এইডাল পূৰা ইয়াৰ পৰা এনেকৈ এৰুৱাই ল'ব লাগে। এইবোৰ গোটেইবোৰ এনেকৈ কৰি এইবোৰ টান, এইবোৰ এনেকৈ টানি দিলে এৰাই যাব। এইবোৰ গোটেইবোৰ ধুনীয়াকৈ আঁতৰাই খুব ধুনীয়াকৈ কি কয় বেচন আৰু আপোনাৰ নিমখ চিমখ সব মিলাই আৰু বেচনত ইয়াতে সানি পেলাই একদম ধুনীয়াকৈ ফ্ৰাই কৰিবচোন। খাই ইমান ভাল লাগে, চাহৰ লগতো খাব পাৰিব, ভাতৰ লগতো খাব পাৰিব। ৰেচিপিটো মই দিছোঁ, দি থোৱা আছে মোৰ, যদি ইচ্ছা কৰে চাব পাৰিব। এতিয়া মই প্ৰথমে এইখিনি গুচাই লৈছোঁ, যিটো কলডিলটো ডাঙৰেই। এতিয়া অলপ গুচাই দিছোঁ, বাকী মই বইল কৰাৰ পিছত এইখিনি গুচাম। প্ৰথমে বইল কৰি ল'ম, আপোনালোকে পুৰিও ল'ব পাৰে দেই। মোৰ মানে চৌকা বৰ বিশেষ মানে সুবিধা নাই পুৰা, সেইকাৰণে মই এনেকৈ মানে বইল কৰিয়ে ল'ম। আৰু ওপৰৰপৰা পাৰোঁতে অকণমান খোজকাঢ়ি গ'লোঁ, সৰুতে অকণমান ঘাঁ লাগিলে ডোখৰত, আৰু হয়তো যিহেতু কলডিলটো ডাঙৰ কাৰণে ভাবিছোঁ মাজে মাজে ফালি দিওঁ, তেতিয়া সুবিধা হ'ব। আৰু লগতে এয়া দিছোঁ মই এটা আলু, আলুটো লগতে বাকলি গুচাই দিওঁ, তেতিয়া সুবিধা হ'ব। এইটো আলু এটা দিছোঁ, এইবোৰ কাটি কুটি অকণমান ধুই ল'ম আৰু, পাছত আপোনাক দেখুৱাম কি কৰোঁ। এতিয়া কলডিল এয়া ধুই মেলি লৈছোঁ, আৰু ইয়াতে মই কলডিল ভৰাই দিছোঁ, দি পেলাই আৰু লগতে দি দিছোঁ এই আলুটো দুটুকুৰা, চাৰি টুকুৰা কৰি দিওঁ, তেতিয়া আৰু সোনকালে সিজি যাব। চাৰি টুকুৰা কৰি দি দিছোঁ, আৰু ইয়াতে দি দিম পানী। পানী বহুত বেছি নিদিলেও হ'ব, অলপমান পানী দিছোঁ যাতে এইখিনিতে ধুনীয়াকৈতো গাপতে সিজি যায়। আৰু এতিয়া ঢাকনখন লগাই দুটা বা তিনিটা হুইচেল মাৰিবলৈ দিম। কলডিল বইল কৰি লোৱা হৈ গ'ল, উলিয়াই ল'ম আলুকেইটুকুৰা, ধুনীয়াকৈ বইল হৈ গৈছে। কলডিলৰ লগতে বইল কৰিছোঁ কাৰণে অকণমান ক'লা ক'লা হৈছে আৰু। এতিয়া এইখিনি পূৰা এৰুৱাই ল'ম, ধুনীয়াকৈ গৰম হৈ আছে যিহেতু, কটাৰীখনে অকণমান কাটি লওঁ, আৰু মই এইখিনি পূৰা টান অংশখিনি এৰুৱাই দিছিলোঁ প্ৰথমে, তথাপিও এৰুৱাই লওঁ দুখনমান। অকণমান কাটি ল'ম, অকণমান ডাঠ নিচিনাবোৰ এৰুৱাই থৈছোঁ, যথেষ্ট গৰম হৈ আছে।
এনে গোটেইখিনি ভালদৰে কাটি ল'ম আৰু এই আলুকেইটাও এনেকৈ পিটিকি ল'ম ধুনীয়াকৈ। আৰু এইফালে মই ইয়াক গেছতে কেৰাহী এখন বহুৱাই দিছোঁ, ইয়াতে মই মিঠাতেল দি দিছোঁ আৰু এয়া মই কেঁচা জলকীয়া শুকান জলকীয়া পাঁচটামান মই ভাজি ল'ম ধুনীয়াকৈ। এতিয়া ধুনীয়াকৈ ভাজি লোৱা হৈ গৈছে, এতিয়া গেছটো অফ কৰি দিম আৰু জলকীয়াকেইটা দি দিম, এইখিনি পিটিকি লোৱা তেলখিনিও মই ইয়াতে দিম, এইখিনি প্ৰথমে অকণমান পিটিকি লওঁ। আৰু এয়া মই এটুকুৰা পিঁয়াজ কাটি দিছোঁ মিহি মিহিকৈ। ডাঙৰ চাইজৰ পিঁয়াজখিনি মই এফালে দিছোঁ, আপোনালোকে পিঁয়াজ পালেও পিঁয়াজখিনিও কাটি লৈ ভাজি ল'ব পাৰে দেই। মই কিন্তু কেঁচা পিঁয়াজ দি বেছি ভাল পাওঁ, কেঁচা পিঁয়াজে পিটিকা খায়, সেইকাৰণে মই কেঁচা পিঁয়াজে ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া মই জলকীয়াকেইটা এনেকৈ পিটিকি লওঁ আৰু ইয়াতে দি দিম সোৱাদ অনুসাৰে নিমখ। আৰু এই যিখিনি তেল আছিলে সেই তেলখিনি মই ইয়াতে দি দিম, এতিয়া অকণমান বেছি সোৱাদ লাগিব খাই। আটাইখিনি ভালদৰে মই পিটিকি ল'ম, তেলৰ দিবলৈ আছে বাৰু দিম, এইখিনি ভালকৈ পিটিকি লওঁগৈ। এয়া চাওক, এয়া এতিয়া আমাৰ কলডিলৰ পিটিকা ৰেচিপিটো ৰেডি হৈ গৈছে। এইদৰে আপোনালোকে কলডিলৰ পিটিকা বনাই ট্ৰাই কৰি চাবচোন, খাবলৈ সঁচাকৈ খুব বেছি সুস্বাদু হয় আৰু এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে। একেবাৰে স্বাস্থ্যসন্মত এটা ৰেচিপি, একেবাৰে মছলা ব্যৱহাৰ নকৰাকৈ বনোৱা এটা ৰেচিপি, যাতে নিশ্চয় এদিন এইদৰে কলডিলৰ পিটিকা খাই ট্ৰাই কৰি চাব পাৰে। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।